আমাৰ এই ভিডিঅ'টোত CDPৰ এখন পুৰণা পেপাৰৰ বিষয়ে আলোচনা কৰিম। এইখন CTETৰ 2011 চনত যিটো পৰীক্ষা হৈছিলে তাত আহিছিলে। এতিয়া হওক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ প্ৰথমটো টপিক হৈছে প্ৰথমটো প্ৰশ্ন হৈছে ডেভেলপমেণ্ট ইজ নেভাৰ এণ্ডিং প্ৰচেছ। দিছ আইডিয়া ইজ এছ'চিয়েটেড উইথ। ডেভেলপমেণ্ট এটা নেভাৰ এণ্ডিং প্ৰচেছ বুলি কৈছে, কেতিয়াও শেষ নোহোৱা এটা প্ৰক্ৰিয়া। গতিকে ইয়াত তলত দিয়া অপশ্যনকেইটাৰ ভিতৰত কোনটো হ'ব সুধিছে? প্ৰিন্সিপল অফ কণ্টিনিউটি, প্ৰিন্সিপল অফ ইণ্টিগ্ৰেশ্যন, প্ৰিন্সিপল অফ ইণ্টাৰেকশ্যন, প্ৰিন্সিপল অফ ইণ্টাৰৰিলেশ্যন। আমি গম পাওঁ ইয়াত দিছে যে ডেভেলপমেণ্টটো নেভাৰ এণ্ডিং প্ৰচেছ। নেভাৰ এণ্ডিং প্ৰচেছ মানে কি? যিটো অবিৰতভাৱে চলিয়ে থাকিব। গতিকে সেই ক্ষেত্ৰত আমি ক'বলৈ দেখিছোঁৱেই আমাৰ যিটো প্ৰথমৰ অপশ্যন আছে কণ্টিনিউটি বা কণ্টিনিউ যিটো হৈ থাকিব সেইটোৱে আমাৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব। গতিকে আমাৰ উত্তৰটো হ'ব প্ৰিন্সিপল অফ কণ্টিনিউটি। ছেকেণ্ডটো হৈছে 4 ডিষ্টিংক্ট ষ্টেজেছ অফ চিলড্ৰেনছ ইণ্টেলেকচুৱেল ডেভেলপমেণ্ট আৰ আইডেণ্টিফাইড বাই। চিলড্ৰেনৰ ইণ্টেলেকচুৱেল ডেভেলপমেণ্টৰ যে 4টা ডিষ্টিংক্ট ষ্টেজ আছে সেইটো কোনে আইডেণ্টিফাই কৰিছিলে সুধিছে? এৰিকছন, স্কিনাৰ, পিয়াজে এণ্ড কোলবাৰ্গ। আমি পাইছোঁ ইতিমধ্যে যে পিয়াজে যিটো থিয়ৰী আছিলে সেই থিয়ৰীটোতে তেওঁলোকে 4টা পাৰ্টৰ বিষয়ে কৈছিলে। 4টা তেওঁলোকে ষ্টেজৰ বিষয়ে দিছিলে। চেঞ্চৰি মটৰ, প্ৰি অপাৰেশ্যনেল, ফৰ্মেল অপাৰেশ্যনেল, কংক্ৰিট অপাৰেশ্যনেল, ধৰক সেনেকৈ ধৰণে 4টা দিছিলে। কংক্ৰিটটো ধৰক 3 নম্বৰ আছিলে আৰু ফৰ্মেলটো একেবাৰে লাষ্টত আছিলে যেনিবা। এতিয়া সেই ধৰণে আমি গম পাইছোঁ যে 4টা আমাক ষ্টেজৰ বিষয়ে কোনে কৈছিলে? পিয়াজে কৈছিলে। গতিকে এই ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব পিয়াজে। ইয়াৰ উপৰিও আমাৰ যদি আমি চাব যাওঁ তেন্তে এৰিকছনে চাইক'ছ'চিয়েল ডেভেলপমেণ্টৰ 8টা ষ্টেজৰ বিষয়ে কৈছিলে। গতিকে এৰিকছনটো নহয়। স্কিনাৰে অপাৰেণ্ট কণ্ডিশ্যনিঙৰ বিষয়ে কৈছিলে। গতিকে স্কিনাৰ নহয়। কোলবাৰ্গে 6 মৰেল ডেভেলপমেণ্টৰ 6টা ষ্টেজৰ বিষয়ে কৈছিলে। গতিকে সেইটো নহয়। গতিকে এই ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব পিয়াজে। তাৰপিছত হ'ল পেৰেণ্টছ শুড প্লে এ ডেছ ৰোল ইন দ্য লাৰ্ণিং প্ৰচেছ অফ য়ং চিলড্ৰেন। চিলড্ৰেনৰ লাৰ্ণিং প্ৰচেছত মানে য়ং চিলড্ৰেনৰ সৰু সৰু ল'ৰা ছোৱালীখিনিৰ লাৰ্ণিং প্ৰচেছত পেৰেণ্টছে কেনেকুৱা ৰোল প্লে কৰিব লাগে সুধিছে। প্ৰ'এক্টিভ, চিম্পেথিক, তাৰপিছত নিউট্ৰেল আৰু নিগেটিভ। চিম্পেথি দেখাব লাগে নেকি? সেইটোতো চিম্পেথি দেখুওৱাটোতো নহ'ব পেৰেণ্টছৰ ৰোল। নিউট্ৰেল থাকিব নেকি? যদি পেৰেণ্টছে যদি নিউট্ৰেল থাকে তেনেহ'লে ষ্টুডেণ্টখিনি ক'ত ধৰক এনেকৈ তেওঁলোকে উৎসাহিত হ'ব। নিগেটিভটো হ'বই নোৱাৰে। গতিকে আমি গম পাওঁ যে পেৰেণ্টছেও যিমান এক্টিভলি পাৰ্টিচিপেট কৰিব মানে ষ্টুডেণ্টৰ লগত বা তেওঁলোকৰ লগত যিমান জড়িত হৈ থাকিব সিমানেই তেওঁলোকে ভালদৰে শিকিব পাৰে। গতিকে এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে প্ৰ'এক্টিভ যিটো ৰোল আছে আমি সেই ৰোলটোহে পেৰেণ্টছে প্লে কৰিব লাগে। গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব প্ৰ'এক্টিভ। তাৰ পাছৰটো হ'ল দ্য ইনচাইট থিয়ৰী অফ লাৰ্ণিং ইজ প্ৰমোটেড বাই। ইনচাইট লাৰ্ণিঙৰ ইনচাইট থিয়ৰীটো কোনে প্ৰমোট কৰিছিলে সুধিছে। আমাৰ 4টা অপশ্যন আছে, পেভলভ, জিন পিয়াজেট, তাৰপিছত ভাইগস্কি আৰু গেষ্টেল্ট থিয়ৰিষ্ট। এতিয়া ক'বলৈ গ'লে আমাৰ পেভলভে ক্লাছিকেল কণ্ডিশ্যনিঙৰ বিষয়ে কৈছিলে। পিয়াজে আমি গম পাওঁ কগনিটিভ ডেভেলপমেণ্টৰ বিষয়ে কৈছিলে আৰু ভাইগস্কিয়ে ছ'চিঅ' কালচাৰেল ডেভেলপমেণ্টৰ ওপৰত কৈছিলে, মানে ইণ্টাৰেকশ্যনৰ ফলত ডেভেলপমেণ্ট হোৱাৰ বিষয়ে। গতিকে গেষ্টেল্ট থিয়ৰিষ্টখিনিয়ে আমাৰ ইনচাইট থিয়ৰীটোৰ বিষয়ে কৈছিল। গতিকে ইয়াত আমাৰ শুদ্ধ উত্তৰটো হ'ব 4টো ডিটো আপোনাৰ গেষ্টেল্ট থিয়ৰিষ্ট। তাৰপিছত আহিলে মটিভেশ্যন ইন দ্য প্ৰচেছ অফ লাৰ্ণিং। লাৰ্ণিঙৰ ক্ষেত্ৰত মটিভেশ্যনৰ ৰোলটো কেনেকুৱা হ'ব লাগে বা কি হ'ব লাগে সেনেকৈ ধৰণে আমাক কেইটামান অপশ্যন দিছে। মেক্স লাৰ্ণাৰ্ছ থিংক ইউনিডাইৰেকশ্যনেল, ক্ৰিয়েটছ ইণ্টাৰেষ্ট ফৰ লাৰ্ণিং এমং য়ং চিলড্ৰেন, চাৰ্পেন্স দ্য মেমৰি অফ লাৰ্ণাৰ্ছ, ডিফাৰেঞ্চিয়েট নিউ লাৰ্ণিং ফ্ৰম নিউ লাৰ্ণিং। কিন্তু চাগে অল্ড লাৰ্ণিং হ'ব লাগিছিলে অপশ্যনটো। এতিয়া ক'বলৈ গ'লে ইয়াত কি মটিভেশ্যনৰ কাম কি হ'ব লাগিব? সেই হিচাপে চাবলৈ গ'লে ইউনিডাইৰেকশ্যন মানে ধৰক এটা ডাইৰেকশ্যনতে থিংক কৰাটো হ'ব জানো? যদি আমি কি কৰিব লাগে? আমি মানে ষ্টুডেণ্টবিলাকৰ যিমানে তেওঁলোকে ডাইভাৰ্জেণ্ট থিংকিং হয় আমি তাৰ ওপৰত গুৰুত্ব দিব লাগে ন। গতিকে তেওঁলোকৰ থিংকিংটো ইউনিডাইৰেকশ্যন বা এটা ডাইৰেকশ্যনত হোৱাটো কেতিয়াও আমাৰ মটিভেশ্যনৰ কাম হ'ব নোৱাৰে। গতিকে আমি প্ৰথমটো কেঞ্চেল কৰিছোঁ। চিট আমাৰ আছিলে মেমৰি বঢ়োৱাটোৰ ওপৰত। ষ্টুডেণ্টৰ মেমৰি বঢ়োৱাটোতো আমাৰ উদ্দেশ্য নহয় ন। তেওঁলোকে বুজিব বা তেওঁলোকৰ আণ্ডাৰষ্টেণ্ডিং বঢ়োৱাটোৱে হয় বা তেওঁলোকে সেই আণ্ডাৰষ্টেণ্ডিংখিনি এপ্লাই কৰাটোহে হয়। গতিকে আমাৰ চিটো শুদ্ধ নহ'ব। ডিফাৰেঞ্চিয়েট নিউ লাৰ্ণিং ফ্ৰম, এইটো আপুনি নিউটো অল্ড কৰি লওক যেনিবা। নিউ লাৰ্ণিং আৰু অল্ড লাৰ্ণিং বা ধৰক দুটা লাৰ্ণিঙৰ মাজত তেওঁলোকে ডিফাৰেঞ্চিয়েট কৰিব নেকি, পাৰ্থক্য উলিয়াব নেকি? সেইটো হ'ব নেকি? সেইটো আমাৰ নহয়, কাৰণ ডিফাৰেঞ্চিয়েট
কৰিবলগীয়া হ'ব পাৰে, কিন্তু মটিভেশ্যনৰ কাম আচলতে সেইটো নহয়। মটিভেশ্যনে কি কৰিব? মটিভেশ্যনৰ কাম হৈছে ক্ৰিয়েটছ ইণ্টাৰেষ্ট ফৰ লাৰ্ণিং এমং য়ং চিলড্ৰেন। মটিভেশ্যন, কোনোবা যদি মটিভেশ্যন পায় বা তেওঁলোকে যদি মটিভেট হয়, তেতিয়াহ'লে তেওঁলোকে কি কৰিব? তেওঁলোকৰ ইণ্টাৰেষ্ট বাঢ়িব, যে যাৰ ফলত তেওঁলোকে লাৰ্ণিং বেছিকৈ ধৰক পঢ়িবৰ কাৰণে বা কিবা এটা কৰিবৰ কাৰণে, কিবা এটা শিকিবৰ কাৰণে চিলড্ৰেনখিনিৰ মাজত, সৰু ল'ৰা ছোৱালীখিনিৰ মাজত সেই মটিভেশ্যনটোৱে তেওঁলোকক কিবা এটা শিকাৰ ক্ষেত্ৰত যিমানেই তেওঁলোকে উৎসাহিত হ'ব, সিমানেই তেওঁলোকৰ আগ্ৰহ বৃদ্ধি পাব। গতিকে সেই ক্ষেত্ৰত ক'বলৈ গ'লে আমাৰ অপশ্যনটো হ'ব বি, ক্ৰিয়েটছ ইণ্টাৰেষ্ট ফৰ লাৰ্ণিং এমং য়ং চিলড্ৰেন। তাৰপৰা আহিলে, হুইচ অফ দ্য ফলোয়িং ইজ নট এ চাইন অফ এন ইণ্টেলিজেণ্ট য়ং চাইল্ড। কোনটো এটা ইণ্টেলিজেণ্ট য়ং চাইল্ডৰ চাইন নহয় সুধিছে, নটটো আছে যিহেতু। অপশ্যনকেইটা আছে, ওৱান হু কেৰিজ অন থিংকিং ইন এন এবষ্ট্ৰেক্ট মেনাৰ। কোনোবাই যদি তেওঁলোকৰ থিংকিংখিনি এবষ্ট্ৰেক্ট মেনাৰত কৰিব পাৰে, ধৰক তেওঁলোকে কল্পনা কৰিব পৰা বা এনেকৈ ধৰণে এবষ্ট্ৰেক্ট আইডিয়াবিলাক তেওঁলোকৰ থাকে, সেইটো ক'বলৈ গ'লে যদি ইণ্টেলিজেণ্ট হয় তেওঁলোকে সেইটো কৰিব পাৰিবই। গতিকে আমি এইটো কেঞ্চেল কৰিছোঁ। ওৱান হু কেন এডজাষ্ট ওৱান চেল্ফ ইন এ নিউ এনভাইৰনমেণ্ট। যিজনে এটা নিউ এনভাইৰনমেণ্ট এটাত বা নিউ পৰিৱেশ এটাত তেওঁলোকে গৈ পিনি নিজকে তাত এডজাষ্ট কৰিব পাৰে। ঠিক আছে, সেইটোতো এটা পজিটিভ চাইনেই হয়, কাৰণ নতুন এনভাইৰনমেণ্ট এটাত যদি তেওঁ পটককৈ নিজকে তাত যদি খুৱাই ল'ব পাৰে, তেনেহ'লে সেইটোতো তেওঁৰ ভাল গুণ ন। গতিকে সেইটো ইণ্টেলিজেণ্ট চাইল্ডৰ চাইন হ'বহে। 3 নম্বৰটো হৈছে, চিটো হৈছে, ওৱান হু হেজ দ্য এবিলিটি টু ক্ৰেম লং এছেজ ভেৰি কুইকলি। দীঘল এছে এখন যোনে পটককৈ মনত ৰাখিব পাৰে বা ক্ৰেম কৰিব পাৰে বহুত সোনকালে, সেইটো তেওঁলোকৰ ইণ্টেলিজেণ্ট চাইল্ডৰ চাইন হ'ব নেকি? ঠিক আছে, এইটোতো আমাৰ অলপ নিগেটিভ যেন লাগিছে, তথাপি আমি পিছৰটো চাই লওঁ। ওৱান হু হেজ দ্য এবিলিটি টু কমিউনিকেট ফ্লুৱেণ্টলি এণ্ড এপ্ৰপ্ৰিয়েটলি। যাৰ এবিলিটিটো আছে, যিয়ে আনৰ লগত কমিউনিকেশ্যনৰ ক্ষেত্ৰত ধৰক ফ্লুৱেণ্টলি বা এপ্ৰপ্ৰিয়েটলি ভালকৈ তেওঁ বা সাৱলীলভাৱে তেওঁলোকে কমিউনিকেট কৰিব পাৰে। গতিকে সেইটোতো য়ং চিলড্ৰেন বা ধৰক ইণ্টেলিজেণ্ট যিজন ষ্টুডেণ্টৰ ইণ্টেলিজেণ্ট হ'ব, তেওঁৰ কাৰণেতো তেওঁৰহে তেনেকুৱা ধৰণৰ গুণবিলাক থাকিব পাৰে। গতিকে ইয়াত ক্ষেত্ৰত চাবলৈ গ'লে আমাৰ যিটো চিটো আছিলে, চিটোৱে আমাৰ আটাইতকৈ নিগেটিভ হয়, কিয়নো ইণ্টেলিজেণ্ট হ'ল কোনোবাই মুখস্থ কৰিব পাৰে বা সোনকালে দীঘল এছে এখন খুব সোনকালে মনত ৰাখিব পাৰে, এনেকুৱা ধৰণৰটো বস্তুটো ইণ্টেলিজেণ্ট ষ্টুডেণ্টৰ লক্ষণ নহয়। ঠিক আছে, গতিকে সেইটো আমাৰ ইয়াত শুদ্ধ উত্তৰটো হ'ব চিটো, ওৱান হু হেজ দ্য এবিলিটি টু ক্ৰেম লং এছেজ ভেৰি কুইকলি। ঠিক আছে, কাৰণ আমাৰ বাকী এবষ্ট্ৰেক্ট মেনাৰত হ'ব পাৰে, নিউ ছিটুৱেশ্যনত এনভাইৰনমেণ্টত নিজকে ঢাল খোৱাটো হ'ব পাৰে, যাৰ ভালকৈ কমিউনিকেশ্যন কৰা এবিলিটি আছে সেইজন হ'ব পাৰে। কিন্তু প্ৰশ্ন ধৰক দীঘল এছে এখন মুখস্থ কৰা বা ক্ৰেম কৰা বা মনত ৰখা বা এনেকৈ ধৰণৰ তেওঁলোকে সেই বস্তুটো তেওঁলোকৰ ইণ্টেলিজেণ্ট ষ্টুডেণ্টৰ কেৰেক্টাৰিষ্টিক্স নহয়, বা এইকেইটা অপশ্যনৰ ভিতৰত সেইটোৱে আটাইতকৈ নিগেটিভ হয়। 7 নম্বৰটো হৈছে, হুইচ ইজ দ্য প্লেচ ৱেৰ চাইল্ডছ কগনিটিভ ডেভেলপমেণ্ট ইজ ডিফাইণ্ড ইন দ্য বেষ্ট ৱে। তলত কেইটামান অপশ্যন দি থোৱা আছে, সেইটোৰ ভিতৰত কোনটো অপশ্যনত চাইল্ডৰ কগনিটিভ ডেভেলপমেণ্টটো আটাইতকৈ ভালকৈ ডিফাইন হৈ সুধিছে। এতিয়া আমাৰ এই ক্ষেত্ৰত অডিটৰিয়ামৰ বিষয়ে কৈছে, অডিটৰিয়ামত হ'ব নেকি, ঘৰত হ'ব নেকি, প্লে'গ্ৰাউণ্ডত হ'ব নেকি, নে স্কুল এণ্ড ক্লাছৰুম এনভাইৰনমেণ্ট, নে স্কুলৰ বা ক্লাছৰুম এনভাইৰনমেণ্টত হ'ব। যিহেতু কগনিটিভ ডেভেলপমেণ্ট আমি গম পাইছোঁ যে তেওঁলোকৰ থিংকিং বা তেওঁলোকৰ ৰিজনিং, এনেকৈ তেওঁলোকৰ যিখিনি মেণ্টেল এবিলিটি আছে সেইখিনি ডেভেলপমেণ্টৰ কথা কৈছে। গতিকে অডিটৰিয়ামত, হোমত বা প্লে'গ্ৰাউণ্ড, এইকেইটা অপশ্যনতকৈ আটাইতকৈ বেছি কগনিটিভ ডেভেলপমেণ্ট তেওঁলোকৰ হ'ব স্কুলত বা ক্লাছৰুমৰ এনভাইৰনমেণ্টৰ ভিতৰত। গতিকে সেই ক্ষেত্ৰত এইটো আমাৰ শুদ্ধ উত্তৰটো হ'ব ডিটো, স্কুল এণ্ড ক্লাছৰুম এনভাইৰনমেণ্ট। তাৰপিছৰটো হ'ব, দ্য ষ্টেজ ইন হুইচ এ চাইল্ড বিগিনছ টু থিংক লজিকেলি এবাউট অবজেক্ট এণ্ড ইভেণ্টছ ইজ ন'ন এজ। কেইটামান ষ্টেজৰ বিষয়ে কৈছে আৰু কোনটোত চাইল্ডসকলে ধৰক লজিকেলি কোনো বস্তু বা ইভেণ্টৰ ওপৰত তেওঁলোকে ভাবিবলৈ আৰম্ভ কৰে, সেইটো সুধিছে। এতিয়া ইয়াত ক'বলৈ গ'লে এইটো ষ্টেজক 4টা ষ্টেজ দি থোৱা আছে ন। গতিকে আমি গম পাইছোঁ জিন পিয়াজেটৰ কগনিটিভ ডেভেলপমেণ্টৰ থিয়ৰিটোৰ পৰা এই ষ্টেজকেইটা দি থোৱা হৈছে। আমি তাত পোৱা মতে আমাৰ কি হৈছিলে, যিটো তেওঁলোকৰ ছেকেণ্ড ষ্টেজটো আছিল, তাত তেওঁলোকে বস্তুখিনি তেওঁলোকৰ থিংকিংখিনি খেলিমেলি টাইপৰ আছিল ন। 3 নম্বৰ ষ্টেজটো হৈছে তেওঁলোকে লজিকেলি ভাবিবলৈ আৰম্ভ কৰিছিলে, আৰু 4 নম্বৰটোত গৈ পিনি তেওঁলোকে এবষ্ট্ৰেক্ট থিংকিং বা এবষ্ট্ৰেক্ট ধৰক কনচেপ্টবিলাকতো লজিকেলি লগাব পাৰিছিলে বা লজিক লগাব পাৰিছিল। ঠিক আছে, লজিকেলি ভাবিব পাৰিছিল। গতিকে সেই ক্ষেত্ৰত আমাৰ 3 নম্বৰ ষ্টেজটো হ'ব। 3 নম্বৰ ষ্টেজটো কোনটো আছিলে, সেইটো হৈছে কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ, যিটো আমাৰ চাবলৈ গ'লে বি অপশ্যনটো হয়। গতিকে এই ক্ষেত্ৰত আমি ক'ব পাৰিম যে আমাৰ ইয়াত শুদ্ধ উত্তৰটো হ'ব বি, কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ।
গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব B2 তাৰপিছতো হৈছে হুইচ অফ দ্য ফলোইং ইজ নট ৰিলেটেড টু দ্য চাইক'লজিকেল নিডছ অফ দ্য চাইল্ড কোনটো চিলড্ৰেনৰ ছ'চিঅ' চাইক'লজিকেল নিডছৰ লগত জড়িত নহয় বুলি সুধিছে ছ'চিঅ' আৰু চাইক'লজিকেল সেই নিডটো আমি গুৰুত্ব দিব লাগিব ফাৰ্ষ্টটো হৈছে ৰেগুলাৰ এলিমিনেশ্যন অফ ৱেষ্ট প্ৰডাক্ট ফ্ৰম দ্য বডি মানে ৰেগুলাৰলি তেওঁলোকৰ বডিৰ পৰা ৱেষ্ট প্ৰডাক্টবিলাক এলিমিনেট কৰাটো হয়নে সুধিছে নিড অফ দ্য কোম্পেনী কোম্পেনী যে লাগে লগৰ সমনীয়া লাগে সংগ লাগে সেইটো হয়নে সুধিছে নিড ফৰ এপ্ৰিচিয়েশ্যন অৰ ছ'চিয়েল এপ্ৰুভেল ছ'চিয়েলি এপ্ৰুভেল বিচাৰে নেকি বা সমাজখনত তেওঁক মানে এপ্ৰুভ কৰা বা তেওঁলোকক এপ্ৰিচিয়েট কৰা সেইটো লাগে নে সুধিছে নিড ফৰ ইম'চনেল ছিকিউৰিটি ইম'চনেলি আৱেগিকভাৱে ছিকিউৰিটি প্ৰদান কৰা বা আৱেগিকভাৱে মানে ধৰক তেওঁলোকক যে ছিকিউৰিটি লাগে সেই বস্তুটোৰ নিড বিচাৰে তেওঁলোকক বিচাৰে সেইটো হয়নে সুধিছে এতিয়া যিহেতু ছ'চিঅ' চাইক'লজিকেল বুজাইছে গতিকে ছ'চাইটি এণ্ড চাইক'লজিকেল নিডখিনি আমি চাব যাম ন সেই ক্ষেত্ৰত ক'বলৈ গ'লে আমাৰ যিটো প্ৰথমৰ অপশ্যন আছিলে ধৰক বডিৰ পৰা ৱেষ্ট প্ৰডাক্টবিলাক এলিমিনেট কৰা ধৰক কোনোবাই পেচাব কৰিছে কোনোবা ঘাম ওলাইছে বা এনেকুৱা ধৰণৰ আৰু মলমূত্ৰ ত্যাগ কৰা এই বস্তুখিনি হ'ব আমাৰ ৱেষ্ট প্ৰডাক্টখিনি বডিৰ পৰা উলিওৱা সেইটোৰ লগত ক'বলৈ গ'লে ছ'চিঅ' চাইক'লজিকেল নিড সেইটো আমাৰ নহয় ঠিক আছে গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব এইটো ৰেগুলাৰ এলিমিনেশ্যন অফ ৱেষ্ট প্ৰডাক্ট ফ্ৰম দ্য বডি তাৰপিছৰটো হৈছে হুইচ অফ দ্য ফলোইং উইল ফষ্টাৰ ক্ৰিয়েটিভিটি এমং লাৰ্ণাৰ্ছ তলত কেইটামান অপশ্যন দি থোৱা আছে কোনটোৱে ষ্টুডেণ্টৰ ক্ৰিয়েটিভিটিত ফষ্টাৰ কৰিব সুধিছে মানে বৃদ্ধি কৰিব সুধিছে যেনিবা এতিয়া প্ৰথমটো হৈছে এমফেচাইজিং এচিভমেণ্ট গ'লছ ফ্ৰম দ্য বিগিনিং অফ স্কুল লাইফ ষ্টুডেণ্টৰ স্কুল লাইফৰ বিগিনিঙতে তেওঁলোকৰ এচিভমেণ্ট যিখিনি এচিভমেণ্ট গ'লছখিনি আছে সেইখিনি এমফেচাইজ কৰাৰ ওপৰত কৈছে যে গ'লছখিনি তেওঁলোকে কিমান সোনকালে এচিভ কৰিব পাৰে বা সেইবিলাকৰ ওপৰত এমফেচাইজ কৰা তাৰপৰা ছেকেণ্ডটো আছে কোচিং ষ্টুডেণ্টছ ফৰ গুড মাৰ্কছ ইন এক্সামিনেশ্যনত গুড মাৰ্ক ভাল মাৰ্কছ এটা কেৰি কৰাটোৰ ওপৰত গুৰুত্ব দিছে এইটোতো আমাৰ কেঞ্চেলে হ'ব ক্ৰিয়েটিভিটিৰ কথাই সুধিছে টিচিং দ্য ষ্টুডেণ্টছ দ্য প্ৰেক্টিকেল ভেলু অফ গুড এডুকেশ্যন ষ্টুডেণ্টক ভাল এডুকেশ্যনৰ প্ৰেক্টিকেল ভেলুখিনি শিকোৱাটোৰ ওপৰত কৈছে চাইটো হৈছে তোমাৰ প্ৰভাইডিং অপৰচুনিটিজ টু কুৱেশ্যন এণ্ড টু নাৰ্চাৰ দ্য ইননেট টেলেণ্টছ অফ এভৰি লাৰ্ণাৰ গতিকে ইয়াত চাবলৈ গ'লে আমাৰ যিকেইটা অপশ্যন আছে যিহেতু ক্ৰিয়েটিভিটি ডেভেলপ কৰাৰ ওপৰত কৈছে ন গতিকে যিমানে ছাত্ৰ ছাত্ৰীসকলে প্ৰশ্ন সোধাৰ তেওঁলোকে সুবিধা পাব যিমানে তেওঁলোকে প্ৰশ্ন সুধিব বা তেওঁলোকৰ ইননেট এবিলিটিখিনি যিটো তেওঁলোকৰ অন্তৰ্নিহিত হৈ থকা তেওঁলোকৰ গুণখিনি আছে সেইখিনি যিমানে তেওঁলোকে আমি উলিয়াই আনিব পাৰিম তেতিয়া সিমানেই তেওঁলোকৰ ক্ৰিয়েটিভিটি বাঢ়িব গতিকে আমাৰ যিটো ডি আছে য'ত তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক প্ৰশ্ন কৰাৰ সুবিধা দিয়া হৈছে তেওঁলোকৰ অন্তৰ্নিহিত গুণখিনিক নাৰ্চাৰ কৰাৰ ওপৰত গুৰুত্ব দিয়া হৈছে সেইটোৱে আমাৰ ক্ৰিয়েটিভিটি লাৰ্ণাৰ মাজত ক্ৰিয়েটিভিটি বঢ়োৱাত সহায় কৰিব গতিকে আমাৰ ইয়াত অপশ্যনটো হ'ব ডিটো প্ৰভাইডিং অপৰচুনিটিজ টু কুৱেশ্যন এণ্ড টু নাৰ্চাৰ দ্য ইননেট টেলেণ্টছ অফ এভৰি লাৰ্ণাৰ সকলো লাৰ্ণাৰে তেওঁলোকৰ অন্তৰ্নিহিত বা তেওঁলোকৰ লুকাই থকা টেলেণ্টখিনি উলিয়াই অনা বা সেইখিনি ধৰক অলপমান নাৰ্চাৰ কৰা নাইবা তেওঁলোকৰ প্ৰশ্ন সোধাৰ অপৰচুনিটি প্ৰভাইড কৰা এই বস্তুখিনি আমাৰ এই বস্তুটো ক্ৰিয়েটিভিটি ইনক্ৰিজ কৰা বা ফষ্টাৰ কৰাৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব পিছৰটো হৈছে মাইণ্ড মেপিং ৰেফাৰ্ছ টু মাইণ্ড মেপিং কোনটো হ'ব সুধিছে ড্ৰয়িং দ্য পিকচাৰ অফ এ মাইণ্ডৰ পিকচাৰ ড্ৰ কৰাটো কৈছে ৰিচাৰ্চিং দ্য ফাংচনিং অফ দ্য মাইণ্ডৰ ফাংচনিংখিনিৰ ওপৰত ৰিচাৰ্চ কৰা এই টেকনিকটো এনহেঞ্চ কম্প্ৰিহেনশ্যন ধৰক তেওঁলোকৰ কম্প্ৰিহেনশ্যন বা তেওঁলোকৰ থিংকিং মানে যিটো আণ্ডাৰষ্টেণ্ড কৰা বা বুজি পোৱাৰ কেপাচিটি থাকে বা এবিলিটি থাকে সেইটো এনহেঞ্চ কৰাৰ এটা টেকনিক বুলি কৈছে এই প্লেন অফ একশ্যন ফৰ এন এডভেঞ্চাৰ ধৰক এটা প্লেন অফ একশ্যন কৈছে এডভেঞ্চাৰৰ কাৰণে ধৰক আমি এনেকৈ ক'ব পাৰোঁ যে ইটিনেৰীৰ কাৰণে ধৰক আপোনাৰ বা এনেকৈ ফুৰিব যাব বা এনেকৈ কিবা এডভেঞ্চাৰ ক'ৰবাত টুৰত যাব তাৰ কাৰণে এটা প্লেন অফ একশ্যন বুলি কৈছে এতিয়া আপোনালোকে যদি এই পেপাৰখন চাবলৈ যায় আমাৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰত ইয়াৰ উত্তৰটো দি থোৱা আছিলে B2 ৰিচাৰ্চিং দ্য ফাংচনিং অফ দ্য মাইণ্ডৰ ফাংচনিঙৰ ওপৰত মানে ৰিচাৰ্চ কৰাটো কিন্তু মোৰ মতে ক'বলৈ গ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব C2হে এই টেকনিক টু এনহেঞ্চ কম্প্ৰিহেনশ্যন কাৰণ কম্প্ৰিহেনশ্যন মানে কি কম্প্ৰিহেনশ্যন মানে হৈছে ধৰক তেওঁলোকৰ কিবা এটা বস্তু বুজি পোৱা বা কিবা এটা বস্তুৰ মানে আণ্ডাৰষ্টেণ্ড কৰাৰ যিটো আমাৰ কেপাচিটি থাকে সেই এবিলিটিটোক কোৱা হ'ব গতিকে
যিহেতু আমাৰ সেই ভাবিব পৰা বা বুজিব পৰা কেপাচিটি যদি আমি এনহেঞ্চ কৰিব সেইটো আমাৰ মাইণ্ড মেপিঙত সহায় কৰে ঠিক আছে গতিকে আমাৰ যিটো চি উত্তৰটো হয় সেইটোহে মোৰ মতে শুদ্ধ হয় কিন্তু আকৌ আপোনালোকে প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰ চালে আপোনালোকে বিটোৱে শুদ্ধ উত্তৰ পাব কিন্তু মোৰ মতে হৈছে চিটো এই টেকনিকটো এনহেঞ্চ কম্প্ৰিহেনশ্যন এইটোৱে শুদ্ধ উত্তৰ হয় গতিকে আপোনালোকে এইটো নিজে ক্ৰছ চেক কৰি ল'ব আৰু কি ভাবে A young child responds to a new situation on the basis of the response made by him in a similar situation as in the past. This is related to এজন young student এজনে এটা নিউ চিটুৱেশ্যন এটা তেওঁ ৰেচপণ্ড কেনেকৈ কৰিলে তেনেকুৱা ধৰণৰ একেটা চিমিলাৰ চিটুৱেশ্যন এটা যিটো তেওঁ আগতে তেওঁ পাই আহিছে সেইটোৰ ওপৰত বেছ কৰি পিনি তেওঁ নতুন চিটুৱেশ্যনটোক লগত যিহেতু পুৰণা চিটুৱেশ্যনটোত তেওঁৰ হোৱা অভিজ্ঞতাখিনি অকণমান মিল আছিল ন গতিকে সেইটোৰ ওপৰত বেছ কৰি তেওঁ তেনেকৈ ধৰণে ৰেচপণ্ড কৰিলে এইটো আমাৰ কোনটো হ'ব সুধিছে ল অফ এটিটিউড অফ লাৰ্ণিং প্ৰচেছ ল অফ ৰেডিনেছ অফ লাৰ্ণিং ল অফ এনালজি এনালজি অফ লাৰ্ণিং ল অফ এফেক্ট অফ লাৰ্ণিং অপশ্যনটো হ'ব চিটো ইয়াৰ পিছৰটো হৈছে দ্য বেষ্ট ৱে especially at primary level to address the learning difficulties of students is to use প্ৰাইমেৰী লেভেলত লাৰ্ণিং ডিফিকাল্টিখিনি এড্ৰেছ কৰাৰ ক্ষেত্ৰত কোনটো বেষ্টটোৱে সুধিছে ইজি এণ্ড ইণ্টাৰেষ্টিং টেক্সটবুক সহজ আৰু আকৰ্ষণীয় টেক্সটবুক কিছুমান ব্যৱহাৰ কৰাটো ষ্টৰি টেলিং মেথড ষ্টৰি কোৱাৰ মেথডটোৰ ওপৰত কৈছে এ ভেৰাইটি অফ টিচিং মেথডছ চুইটেড টু দ্য ডিচেবিলিটি বিভিন্ন ধৰণৰ টিচিং মেথড ইউজ কৰাৰ ওপৰত কৈছে যিবিলাকে ডিচেবিলিটিটোক শ্বুট কৰে সেনেকুৱা ধৰণৰ কৰি পিনি এক্সপেঞ্চিভ এণ্ড গ্ল'চি ছাপৰ্ট মেটেৰিয়েল এক্সপেঞ্চিভ মেটেৰিয়েল বা অলপ জাক জমকতা থকা তেনেকুৱা ধৰণৰ মেটেৰিয়েল ইউজ কৰাৰ ওপৰত কৈছে এই ক্ষেত্ৰত ক'বলৈ গ'লে যিহেতু লাৰ্ণিং ইজি এণ্ড ইণ্টাৰেষ্টিং টেক্সটবুক সেইটো ধৰক যিহেতু ডিচেবিলিটিৰ কথা কৈছে ন ডিপেণ্ডেণ্ট লাৰ্ণিং ডিফিকাল্টিজ বিভিন্ন ধৰণৰ হ'ব পাৰে গতিকে বিভিন্ন ধৰণৰ মেথডৰ কাৰণে বেলেগ ধৰণৰ আমি ডিচেবিলিটি বা ডিফিকাল্টিজ বেলেগ ধৰণৰ ডিফিকাল্টি থাকিলে বেলেগ ধৰণৰ আমি তেনেকৈ ধৰণে তাৰ কাৰণে প্ৰতিকাৰ বা ইণ্টাৰভেনশ্যন আমি ইউজ কৰিব লাগিব গতিকে সেই ক্ষেত্ৰত আমাৰ চি উত্তৰ হ'ব কাৰণ এই ভেৰাইটি অফ টিচিং মেথড চুইটেড টু দ্য ডিচেবিলিটি কাৰণ যি ধৰণৰ ডিফাৰেণ্ট টাইপৰ মেথড ডিচেবিলিটিবিলাক বেলেগ আৰু সেই ধৰণে বেলেগ ধৰণৰ মেথডবিলাকো আমি ইয়াত ইউজ কৰিব লাগিব গতিকে উত্তৰটো হ'ব আমাৰ চিটো এডুকেশ্যন অফ চিলড্ৰেন উইথ স্পেচিয়েল নিডছ শুড বি প্ৰভাইডেড যিবিলাক এডুকেশ্যন অফ চিলড্ৰেন উইথ স্পেচিয়েল নিডছ CWSN বা যিসকল চাইল্ডৰ স্পেচিয়েল নিডছৰ প্ৰয়োজন আছে তেওঁলোকক কেনেকুৱা ধৰণৰ এডুকেশ্যন দিব লাগে সেইটো সুধিছে স্পেচিয়েল স্কুলবিলাকত বিশেষ স্কুলবিলাকত দিব লাগে বা নাইবা ধৰণৰ বিশেষ বাই স্পেচিয়েল টিচাৰ্ছ ইন স্পেচিয়েল স্কুলছ বিশেষ শিক্ষকসকলৰ সৈতে তাৰ কাৰণে প্ৰশিক্ষণপ্ৰাপ্ত বিশেষ শিক্ষক আৰু সেই বিশেষ স্কুলখনত তেনেকৈ ধৰণে দিব লাগে এলং উইথ নৰ্মেল ষ্টুডেণ্ট সাধাৰণ ষ্টুডেণ্টখিনিৰ লগত দিব লাগে বাই মেথডছ ডেভেলপ ফৰ স্পেচিয়েল চিলড্ৰেন ইন স্পেচিয়েল স্কুলছ ডেভেলপ কৰা ধৰক যিবিলাক মেথড ডেভেলপ কৰা হৈছে সেই বিশেষ শিশুসকলৰ কাৰণে বিশেষ স্কুলবিলাকত তেনেকৈ ধৰণে দিব লাগে এই প্ৰশ্নটো আহিছে আমাৰ ইনক্লুচিভ এডুকেশ্যনৰ কনচেপ্টটোৰ ওপৰত আৰু বৰ্তমান আগতে আমাৰ কনচেপ্টবোৰ তেনেকুৱা আছিলে যে বেলেগ ধৰণৰ স্কুল হ'ব ষ্টুডেণ্টবিলাকৰ কাৰণে বা তেওঁলোকক বেলেগ ধৰণে পঢ়াব বেলেগ স্কুলত হ'ব বেলেগ টিচাৰ থাকিব বেলেগ মেথড পাৰ্টিকুলাৰ কিবা বেলেগ মেথড ইউজ কৰিব তেনেকুৱা ধৰণৰ প্ৰচেছ আছিলে কিন্তু বৰ্তমান ইনক্লুচিভ এডুকেশ্যনৰ কনচেপ্টটোৰ মতে বৰ্তমান টাইমত কি কৰা হয় সকলো ছাত্ৰ ছাত্ৰীকে একেলগে সাঙুৰি পিনি তেওঁলোকক এটা ছেইম এনভাইৰনমেণ্টত নৰ্মেল ষ্টুডেণ্টখিনি হওক বা স্পেচিয়েল নিডছ থকা ষ্টুডেণ্টখিনি হওক সকলোকে এটা পৰিৱেশত সকলোৰে লগত একেলগে সাঙুৰি পিনি সকলোকে ইকুৱেল হিচাপে লৈ পিনি যদি প্ৰয়োজন হয় তেনেকৈ ধৰণৰ ষ্টুডেণ্টবিলাকক সেই ক্লাছৰুমৰ ভিতৰত বেলেগ ধৰণৰ কিবা ধৰক তেওঁলোকক টিচিং এইডছ বা তেনেকৈ কিবা ধৰক মেথড ইউজ কৰিব লাগিলে কিন্তু তেনেকৈ ধৰণে বা সুবিধা কৰি দিব তেনেকৈ ধৰণে এডুকেশ্যনটো দিয়াৰ ওপৰত গুৰুত্ব দিয়া হৈছে গতিকে এই ক্ষেত্ৰত যিহেতু কনচেপ্টটো বৰ্তমান ইনক্লুচিভ এডুকেশ্যনৰ কনচেপ্টৰ ওপৰত প্ৰশ্নটো আহিছে গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব চিটো এলং উইথ আদাৰ নৰ্মেল চিলড্ৰেন তাৰপৰা আহিলে ডিছলেক্সিয়া ইজ এছ'চিয়েটেড উইথ ডিছলেক্সিয়া কিহৰ লগত এছ'চিয়েটেড হৈ আছে সুধিছে ৰিডিং ডিছঅৰ্ডাৰ বিহেভিয়াৰেল ডিছঅৰ্ডাৰ মেণ্টেল ডিছঅৰ্ডাৰ মেথমেটিকেল ডিছঅৰ্ডাৰ গতিকে এনেকুৱা ধৰণৰ আমাৰ ধৰক ডিফিকাল্টিজ কিছুমানৰ ওপৰত আহি যায় যে কোনটো কিহৰ লগত এছ'চিয়েট হৈ আছে গতিকে এইকেইটা চাব ইম্পৰ্টেণ্ট হয় পৰীক্ষাত ইয়াৰ পৰা এটা প্ৰশ্ন সাধাৰণতে আহেই
গতিকে আমাৰ ডিছলেক্সিয়া হৈছে ৰিডিং ডিছঅৰ্ডাৰৰ লগত এছ'চিয়েট হৈ আছে, গতিকে এইটোৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ এইটো। তাৰপিছৰটো হৈছে ডেছ ইজ নট এ চাইন অফ বিং গিফটেড মানে গিফটেড ষ্টুডেণ্টৰ কোনটো এটা চাইন নহয় সুধিছে। নভেলিটি ইন এক্সপ্ৰেছন, কিউৰিয়চিটি, দ্য ক্ৰিয়েটিভ আইডিয়াছ, ফাইটিং উইথ আদাৰ্ছ। নভেলিটি ইন এক্সপ্ৰেছন মানে ধৰক তেওঁলোকে ইউনিক বা অৰিজিনেল ধৰণৰ কিছুমান এক্সপ্ৰেছন বা তেনেকৈ ধৰণৰ তেওঁলোকৰ এক্সপ্ৰেছনবিলাক ইউনিক হ'ব, বা ধৰক তেওঁলোকে নতুন কিছুমান ধৰক নিজে ভাবি পিনি অৰিজিনেল টাইপৰ বা তেওঁলোকে নিজৰ পৰা কিছুমান এক্সপ্ৰেছন দিব পাৰে বা প্ৰকাশ কৰিব পাৰে, তেওঁলোকৰ প্ৰকাশভংগী আনতকৈ পৃথক হ'ব। সেইটো যদি হয় তেতিয়া তেওঁলোকক আমি গিফটেড বুলিয়ে ক'ম। যদি তেওঁলোকৰ মনত কিউৰিয়চিটি থাকে তেতিয়াও আমি তেওঁলোকক গিফটেড বুলি ক'ম। যদি তেওঁলোকৰ ক্ৰিয়েটিভ আইডিয়াছ থাকে তেতিয়াও গিফটেড বুলি কোৱা হ'ব। ফাইটিং উইথ আদাৰ্ছ, আনৰ লগত কাজিয়া কৰা যদি হয় তেতিয়া সেইটোক তেওঁক আমি গিফটেড বুলি ক'ব নোৱাৰোঁ, কাৰণ এইটো ক'বলৈ গ'লে আমাৰ বেলেগৰ লগত কাজিয়া কৰিছে মানে কি এটা ধৰক নিগেটিভ ট্ৰেড বুলি আমি ক'ব পাৰোঁ ন। গতিকে সেইটোৱে আমাৰ নহ'ব, এই প্ৰশ্নটোৰ ধৰক গিফটেড ষ্টুডেণ্টৰ চাইন নহয়। গতিকে শুদ্ধ উত্তৰটো হ'ব আমাৰ D2, ফাইটিং উইথ আদাৰ্ছ। এ চিলড্ৰেন অফ 5 grade উইথ ভিজুৱেল ডেফিচিয়েঞ্চি শুড বি। এজন চিলড্ৰেন আছে যোন ক্লাছ 5ত পঢ়ে, তেওঁ ভিজুৱেল ডেফিচিয়েঞ্চি আছে বা তেওঁ চকুৰে নেদেখে ধৰক, বা চকুৰ দেখাৰ অলপ প্ৰব্লেম আছে। তেওঁক শুড বি কেইটামান অপশ্যন দিছে। ট্ৰিটেড নৰ্মেলি ইন দ্য ক্লাছৰুম এণ্ড প্ৰভাইডেড ছাপৰ্ট থ্ৰু অডিঅ' চিটিজ। তেওঁলোকক ক্লাছৰুমত নৰ্মেলি ধৰক ট্ৰিট কৰিব লাগে আৰু তেওঁলোকক ছাপৰ্ট অডিঅ' চিডিজবিলাকৰ যোগেদি তেওঁক ছাপৰ্ট প্ৰভাইড কৰিব লাগে। গিভেন স্পেচিয়েল ট্ৰিটমেণ্ট ইন দ্য ক্লাছৰুমৰ ভিতৰত তেওঁক বিশেষ ট্ৰিটমেণ্ট দিব লাগে। এক্সকিউজ টু ডু এ লোৱাৰ লেভেল অফ ৱৰ্ক, তেওঁক সাধাৰণতে মানে অলপ লোৱাৰ লেভেলৰ বা অকণমান কম ধৰক যিবিলাক প্ৰশ্নৰ ক্ৰিটিকেল লেভেল অকণমান কম বা ধৰক অলপমান ইজি টাইপৰ সেনেকুৱা ধৰণৰ তেওঁলোকক কামবিলাক কৰিব দিব লাগে। হেল্প উইথ হাৰ ৰুটিন ৱৰ্ক বাই পেৰেণ্টছ এণ্ড ফ্ৰেণ্ডছ, তেওঁলোকক ৰুটিন ৱৰ্কখিনি পেৰেণ্টছ বা ফ্ৰেণ্ডছৰ সত্ৰাই কৰাকৈ মানে হেল্প কৰিব লাগে। যিহেতু ভিজুৱেল ডেফিচিয়েঞ্চি আছে ন, গতিকে তেওঁলোকক আমি কি কৰিব লাগে, ইয়াতো আমাৰ ইনক্লুচিভ এডুকেশ্যনৰ কনচেপ্টটো আহিছে। গতিকে ইয়াতো ক'বলৈ গ'লে আমি তেওঁলোকক এটা ৰেগুলাৰ ক্লাছৰুম বা ৰেগুলাৰ ধৰক আমাৰ যিটো নৰ্মেল ডে টু ডে লাইফৰ ধৰক আমাৰ কি নৰ্মেল স্কুলবিলাক আছে সেনেকুৱা এটা ক্লাছৰুমত তেওঁলোকক ৰাখিব লাগে, য'ত তেওঁলোকক সেনেকৈ ধৰণে ট্ৰিট কৰিব লাগে। আৰু তেওঁলোকৰ যিহেতু তেওঁ চকুৰে নেদেখে ন, গতিকে তেওঁলোকক ছাপৰ্ট অডিঅ' চিডিৰ যোগেদি তেওঁলোকক অডিঅ' চিডি এখন দি পিনি তেওঁলোকক সেনেকৈ ছাপৰ্ট প্ৰভাইড কৰিব লাগে। গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব এইটো, ট্ৰিটেড নৰ্মেলি ইন দ্য ক্লাছৰুম এণ্ড প্ৰভাইডেড ছাপৰ্ট থ্ৰু অডিঅ' চিডিজ। তাৰপৰা আহিলে হুইচ অফ দ্য ফলোইং ষ্টেটমেণ্টছ কেন নট বি কনচিডাৰ্ড এট ফিচাৰ্ছ অফ দ্য প্ৰচেছ অফ লাৰ্ণিং। কোনটো মানে কেইটামান দি দিছে, সেইটো কোনটো আমাৰ ফিচাৰ নহয় বুলি কৈছে প্ৰচেছ অফ লাৰ্ণিঙৰ প্ৰচেছৰ লগত। লাৰ্ণিং ইজ গ'ল অৰিয়েণ্টেড হয়, আমি জানো লাৰ্ণিংটো গ'ল অৰিয়েণ্টেড হয়, কাৰণ কি শিকিব কি নিশিকিব সেইটোৰ ওপৰত কৰি লোৱা হয়। তাৰপিছত আনলাৰ্ণিং ইজ অলছ' এ লাৰ্ণিং প্ৰচেছ, যদি কোনোবা শিকিব নোৱাৰে সেইটো এটা মানে নিশিকাটো এটা শিকাৰ প্ৰচেছ বুলি কোৱা হৈছে, সেইটো হয়, সেইটো আমাৰ এটা ফিচাৰ বুলি আমি ক'ব পাৰোঁ। এডুকেশ্যনেল ইনষ্টিটিউশ্যনছ আৰ দ্য অনলি প্লেচ হুৱেৰ লাৰ্ণিং টেক্স প্লেচ, শিক্ষানুষ্ঠানবিলাকে এটা একমাত্ৰ ধৰক এটা জেগা হয় য'ত শিকিব পাৰে বুলি কৈছে। ঠিক আছে, এইটো সন্দেহ আমি চাম। যিটো হৈছে লাৰ্ণিং ইজ এ কম্প্ৰিহেনচিভ প্ৰচেছ, লাৰ্ণিংটো এটা কম্প্ৰিহেনচিভ প্ৰচেছ হয়, এইটো আমাৰ শুদ্ধই হয়। এতিয়া ইয়াত চাওক চিটোত অনলি প্লেচ বুলি কৈছে ন, এতিয়া এনেকুৱা ধৰণৰ বস্তুবিলাকক এক্সট্ৰিম ৱৰ্ড বুলি কয়। গতিকে সাধাৰণতে এনেকুৱা অপশ্যনবিলাক থাকিলে কিবা এটা বস্তু যদি অকল অনলি বুলি কৈ পিনি যদি দেখাব যায় সাধাৰণতে সেইটো অপশ্যনেই ভুল হয়। কিন্তু এই ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ ইয়াত আমি দেখিম যে অকল শিক্ষানুষ্ঠানবিলাকতে কি লাৰ্ণিং হ'ব পাৰে নেকি, গতিকে সেইটো কেতিয়াও নহয়, বেলেগ জেগাতো শিকিব পাৰে। ঠিক আছে, গতিকে আমি ক'ব পাৰোঁ যে চিটোৱে হ'ব আমাৰ অশুদ্ধ উত্তৰ, যিটো আছে আমাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনছ আৰ দ্য অনলি প্লেচ হুৱেৰ লাৰ্ণিং টেক্স প্লেচ। গতিকে এইটোৱে হৈছে আমাৰ অশুদ্ধ উত্তৰটো, যিটো ফিচাৰ নহয় আমাৰ প্ৰচেছ অফ লাৰ্ণিঙৰ। লাৰ্ণিং কেন বি এনৰিচড ইফ, লাৰ্ণিং কেনেকৈ এনৰিচ কৰিব পাৰি সুধিছে, কেইটামান অপশ্যন দিছে ইফ কি কৰিলে, আৰু যদি টিচাৰ্ছ ইউজ ডিফাৰেণ্ট টাইপছ অফ লেকচাৰ্ছ এণ্ড এক্সপ্লেনেশ্যন, শিক্ষকে যদি বেলেগ ধৰণৰ লেকচাৰ বা এক্সপ্লেনেশ্যন বা ব্যাখ্যা কৰা বা এনেকৈ বুজোৱা প্ৰচেছবিলাক ব্যৱহাৰ কৰে। ডিউ এটেনশ্যন ইজ পেইড টু দ্য পিৰিয়ডিক টেষ্ট ইন দ্য ক্লাছত যদি পিৰিয়ডিক টেষ্টৰ ওপৰত বেছিকৈ এটেনশ্যন দিয়ে। চিটুৱেশ্যন ফ্ৰম ৰিয়েল ৱৰ্ল্ড আৰ বট
into the class in which students interact with each other and the teacher facilitates ধৰক ৰিয়েল লাইফ প্ৰব্লেম বা এনেকুৱা চিটুৱেশ্যন কিছুমান ক্লাছৰুমলৈ লৈ আনিব তাৰপৰা ষ্টুডেণ্টবিলাকক ইটো সিটোৰ লগত ইণ্টাৰেক্ট কৰিব দিব আৰু শিক্ষকে দৰকাৰ হ'লে তেওঁলোকক ফেচিলিটেট কৰিব ডিটো হৈছে মোৰ এণ্ড মোৰ টিচিং এইডছ আৰ ইউজ ইন ক্লাছৰুম যদি ক্লাছৰুমত যদি বহুত বেছি মানে বেলেগ বেলেগ ধৰণৰ টিচিং এইড কিছুমান যদি ব্যৱহাৰ কৰে ঠিক আছে সেইবিলাক ক্ষেত্ৰত হ'ব পাৰে এতিয়া সেই ক্ষেত্ৰত চাবলৈ গ'লে আমাৰ যিটো চি আনচাৰ আছে সেইটোৱে আমাৰ শুদ্ধ উত্তৰ হ'ব কিয়নো ডিফাৰেণ্ট টাইপ অফ লেকচাৰ এণ্ড এক্সপ্লেনেশ্যনত শিক্ষকজনেহে কৰিছে ষ্টুডেণ্টৰ এংগেজমেণ্ট হয়তো কম হ'ব পাৰে তাত এটেনশ্যন অকল টেষ্টৰ ওপৰতো এটেনশ্যন দিলে নহ'ব টিচিং এইডছৰ ওপৰত গুৰুত্ব দিয়াটো ধৰক এইডছৰ ওপৰত আমি টিচিং এইডছকেইটাৰ ওপৰতহে গুৰুত্ব দিছোঁ কিন্তু এই ক্ষেত্ৰত ক'বলৈ গ'লে যদি আমি তেওঁলোকক ৰিয়েল লাইফৰ যদি ৰিয়েল ৱৰ্ল্ডৰ যদি চিটুৱেশ্যন কিছুমান তেওঁলোকৰ ক্লাছৰুমত এনেকুৱা ধৰণৰ চিটুৱেশ্যন কিছুমান দিওঁ য'ত তেওঁলোকে ইজনে আনজনৰ লগত ইণ্টাৰেক্ট কৰিব পাৰে ইজনে সিজনৰ অভিজ্ঞতাৰ ফলত শিকিব পাৰে বা ধৰক ইজনে সিজনৰ লগত ইণ্টাৰেকশ্যনৰ যোগেদি শিকিব পাৰে য'ত শিক্ষকে তেওঁলোকক ফেচিলিটেট কৰিব সেনেকুৱা ধৰণৰ প্ৰচেছতে লাৰ্ণিং বেছিকৈ হ'ব পাৰে কাৰণ ইয়াত ষ্টুডেণ্টৰ এংগেজমেণ্টটো আটাইতকৈ এক্টিভ হৈছে গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব চিটো চিটুৱেশ্যনছ ফ্ৰম দ্য ৰিয়েল ৱৰ্ল্ড are brought into the class in which students interact with each other and the teacher facilitates. ইয়াৰ পিছৰটো হৈছে to make statement a useful and interesting to make assessment a useful and interesting process one should be careful about. এছেছমেণ্টৰ যদি আমি ইউজফুল আৰু ইণ্টাৰেষ্টিং প্ৰচেছ বনাব বিচাৰোঁ আমি মানুহ এজন ধৰক আমি কোনটো দিশৰ ক্ষেত্ৰত মানে আমি কেয়াৰফুল হ'ব লাগিব ইয়াত কেইটামান অপশ্যন দিয়া আছে ইউজিং এ ভেৰাইটি অফ ৱেজ টু কালেক্টিং ইনফৰমেশ্যন এবাউট দ্য ষ্টুডেণ্টছ লাৰ্ণিং একৰ্ছ দ্য স্কলাষ্টিক এণ্ড কো স্কলাষ্টিক্স বাউণ্ডেৰিজ মানে ষ্টুডেণ্টৰ আমি ইনফৰমেশ্যনবিলাক কালেক্ট কৰিবৰ কাৰণে তেওঁলোকৰ শৈক্ষিক দিশতে হওক বা মানে অনাশৈক্ষিক দিশবিলাকতে হওক আমি তেওঁলোকক বিভিন্ন ধৰণৰ ৱে কিছুমান বা টুল কিছুমান ইউজ কৰি পিনি তেওঁলোকৰ পৰা ইনফৰমেশ্যন কালেক্ট কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিব লাগে ইউজিং টেকনিকেল লেংগুৱেজ টু গিভ ফিডবেক টেকনিকেল লেংগুৱেজ ইউজ কৰি পিনি ফিডবেক দিব লাগে মেকিং কম্পেৰিজন বিটুইন ডিফাৰেণ্ট ষ্টুডেণ্টছ ইটো বেলেগ বেলেগ ষ্টুডেণ্টৰ মাজত আমি কম্পেৰিজন কৰিব লাগে লেবেলিং ষ্টুডেণ্টছ এজ ইণ্টেলিজেণ্ট অৰ এভাৰেজ লাৰ্ণাৰ্ছ ষ্টুডেণ্টবিলাকক আমি কোনোবাজন ইণ্টেলিজেণ্ট হয় কোনোবাজন এভাৰেজ হয় বা কোনোবাজন প'ৰ বুলি হয় এনেকৈ আমি তেওঁলোকক লেবেলিং কৰিব লাগে এছেছমেণ্ট তেতিয়াহে আমি ইউজফুল বুলি ক'ব পাৰিম যেতিয়া আমি তেওঁলোকৰ অকল শিক্ষাৰ ক্ষেত্ৰতে নহয় শিক্ষাৰ বাহিৰৰ ক্ষেত্ৰবিলাকৰ পৰাও যেতিয়া আমি তেওঁলোকক বিভিন্ন ধৰণৰ টুল কিছুমান ইউজ কৰি বা বিভিন্ন ধৰণৰ প্ৰচেছৰ যোগেদি তেওঁলোকৰ পৰা আমি ইনফৰমেশ্যন কালেক্ট কৰিম আৰু যদি সেই ইনফৰমেশ্যনখিনি যদি ভালকৈ এনালাইচিছ কৰোঁ তেতিয়াহে আমাৰ এছেছমেণ্টটোৰ মানে মূল যি কাম আছে সেইটো বা যি আমাৰ উদ্দেশ্য আছে সেইটো সফল হোৱাত সহায় কৰে গতিকে এই ক্ষেত্ৰত আমাৰ 1 নম্বৰটোৱেই হ'ব শুদ্ধ উত্তৰ ইয়াৰ পিছৰটো হৈছে এই টিচাৰ বিকজ অফ হিজ হাৰ ডেম'ক্ৰেটিক নেচাৰ এলাউজ ষ্টুডেণ্ট টু চিট অল অভাৰ দ্য ক্লাছ হুইচ অফ দ্য ফলোয়িং মে বি দ্য বেষ্ট ৱে টু হেণ্ডেল দ্য চিটুৱেশ্যন এজন টিচাৰ আছিলে তেওঁ ডেম'ক্ৰেটিক হয় মানে সকলোকে সমান সুবিধা প্ৰদান কৰা টাইপৰ এনেকুৱা ধৰণৰ আছিলে তেওঁ ষ্টুডেণ্টবিলাকক কি কৰে ক্লাছটো য'তে ত'তে এনেকৈ বহিবৰ কাৰণে সুবিধা দিয়ে ঠিক আছে তাৰপৰা ইয়াত কৈছে যে ইয়াত আমাৰ কোনকেইটা অপশ্যন মানে ধৰক সেই চিটুৱেশ্যনটো হেণ্ডেল কৰিবৰ কাৰণে আমাৰ বেষ্ট হ'ব ঠিক আছে ইয়াত পেৰেণ্টছ শুড শ্ব' ট্ৰাষ্ট ইন দ্য টিচাৰ এণ্ড ডিছকাছ দ্য প্ৰব্লেম উইথ দ্য টিচাৰ শিক্ষকৰ ওপৰত পেৰেণ্টছে বিশ্বাস দেখাব আৰু কথাটো শিক্ষকৰ লগত আলোচনা কৰিব পেৰেণ্টছ শুড টেক এৱে দ্য চাইল্ড ফ্ৰম ডেট স্কুল সেইখন স্কুলৰ পৰা ষ্টুডেণ্টবিলাকক লৈ গুচি যাব পেৰেণ্টছ শুড কমপ্লেইন এগেইনষ্ট দ্য টিচাৰ টু দ্য প্ৰিন্সিপালক গৈ পিনি শিক্ষকজনৰ ওপৰত কমপ্লেইন কৰিবগৈ পেৰেণ্টছ শুড ৰিকুৱেষ্ট দ্য প্ৰিন্সিপাল টু চেঞ্জ দ্য ছেকশ্যন অফ দিয়াৰ ৱাৰ্ড পেৰেণ্টছে তেওঁলোকৰ নিজৰ ৱাৰ্ড মানে তেওঁলোকৰ নিজৰ সন্তানৰ বিষয়ে কৈছে পেৰেণ্টছে তেওঁলোকৰ সন্তানক সেই ক্লাছটোৰ পৰা আঁতৰাই দিব বা সেই ছেকশ্যনটোৰ পৰা আঁতৰাই দিবৰ কাৰণে প্ৰিন্সিপালক গৈ পিনি ৰিকুৱেষ্ট কৰিবগৈ যিহেতু এই ক্ষেত্ৰত আমাৰ আটাইতকৈ বেষ্ট ৱেটো হৈছে প্ৰথমৰটো য'ত মানে শিক্ষকজনৰ ওপৰত পেৰেণ্টছে বিশ্বাস দেখাব আৰু লগতে এই প্ৰব্লেমটোৰ ওপৰত বা এই ধৰণৰ কথাখিনি মানে তেওঁ যে এনেকৈ ধৰণে দিয়াৰ কাৰণে ষ্টুডেণ্টে মানে য'ত ত'ত বহিছে বা ক্লাছটোত য'ত বহাৰ ক্ষেত্ৰত এলাউ কৰিছে বা এইবিলাকৰ ক্ষেত্ৰত ক্লাছটো বিশৃংখল টাইপৰ যদি হৈছে সেই কি ধৰণৰ প্ৰব্লেম ফেচ কৰিছে বা পেৰেণ্টছে কি ভাবিছে সেই কথাখিনি টিচাৰৰ লগত তেওঁলোকে ডিছকাছ কৰি পিনি তাৰ চলিউশ্যনটো উলিয়াবলৈ চেষ্টা কৰিব গতিকে এইটোৱে হৈছে আমাৰ বেষ্ট আনচাৰ দিছ ইজ কনচিডাৰ্ড এজ এ চাইন অফ মটিভেটেড টিচিং কোনটো
মটিভেটেড মানে টিচিঙৰ এটা চাইন সুধিছে, য'ত মানে ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে মটিভেট কৰিছে আৰু তাৰ ফলত কি ধৰণৰ মানে আমি এইটো গম পাব পাৰোঁ যে মটিভেট হৈ পিনি বা শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰিবৰ কাৰণে টিচিং মানে শিক্ষকৰ টিচিঙৰ যোগেদি ছাত্ৰ ছাত্ৰীসকল উৎসাহিত হৈছে আৰু সেইটো ইয়াত তলত দিয়া কেইটাৰ ভিতৰত কোনটো আমাৰ চাইন হয় বুলি আমি ক'ব পাৰোঁ। কুৱেশ্যনিং বাই দ্য ষ্টুডেণ্টে প্ৰশ্ন কৰাটো, পিন ড্ৰপ চাইলেণ্ট ইন দ্য ক্লাছ, খুব মানে পূৰা ধৰক চুনচান হৈ থকা বা একদম ঠাণ্ডা হৈ থকা ক্লাছৰুমটো, মেক্সিমাম এটেণ্ডেঞ্চ ইন দ্য ক্লাছৰুমত আটাইতকৈ বেছি এটেণ্ডেঞ্চ হ'লে, ৰিমিডিয়েল ৱৰ্ক গিভেন বাই দ্য টিচাৰ, শিক্ষকে যদি ৰিমিডিয়েল ৱৰ্কবিলাক দিয়ে সেইটো হয়, কোনটো আমাৰ মটিভেটেড টিচিঙৰ চাইন হয় বুলি সুধিছে। ছাত্ৰ ছাত্ৰীসকল যদি মানে টিচিংটো যদি মটিভেটেড হয় তেতিয়া কি হ'ব, ছাত্ৰ ছাত্ৰীয়ে কিবা এটা বস্তু শিকাৰ কাৰণে আগ্ৰহী হ'ব ন, যদি তেওঁলোকে আগ্ৰহী হয় তেওঁলোকে কি কৰিব, তেওঁলোকে চুপচাপ হৈ থাকিব নেকি? স্কুলত ক্লাছৰুমত এটেণ্ডেঞ্চ হয়তো বেছি হ'ব পাৰে, সেইটো এটা অপশ্যন থাকিব পাৰে, বা ৰিমিডিয়েল ক্লাছটো ৱৰ্ক দিছে, আমি ৰিমিডিয়েল ৱৰ্ক আৰু প্ৰিণ্ট অফ চাইলেঞ্চ এই দুটাটো আমি কেঞ্চেল কৰিছোঁ। তাৰপৰা বাকী থাকিলে যে ক্লাছৰুমৰ এটেণ্ডেঞ্চ বেছি হৈছে, এতিয়া এটেণ্ডেঞ্চ বেছি হ'ল বুলিয়ে তেওঁলোকে পঢ়িবলৈ বা শিকিবলৈ তেওঁলোকে আগ্ৰহী বুলি আমি ক'ব পাৰিম জানো? হয়তো বেলেগ কিবা ফেক্টৰৰ কাৰণেও হ'ব পাৰে, কিন্তু তেতিয়াহে মটিভেটেড হ'ব যেতিয়া তেওঁলোকে কুৱেশ্যনিং কৰিব। যদি তেওঁলোকে প্ৰশ্ন সুধিছে মানে কি, তেওঁলোকে কিবা এটা বস্তু নজনা কথা এটা তেওঁলোকে জানিবলৈ আগ্ৰহী হৈছে, গতিকে সেইটোৱে হ'ব আমাৰ বেষ্ট আনচাৰ, কুৱেশ্যনিং বাই ষ্টুডেণ্টছ। At lower classes, playway method of teaching is based on মানে তলৰ শ্ৰেণীবিলাকত প্লেৱে মেথড মানে টিচিঙৰ ক্ষেত্ৰত যে প্লেৱে মেথড ইউজ কৰা হয়, সেইটো ইয়াত কেইটামান অপশ্যন দি থোৱা আছে, তাৰ ভিতৰত কোনটোৰ ওপৰত বেছ কৰা হৈছে সুধিছে। চাইক'লজিকেল প্ৰিন্সিপলছ অফ ডেভেলপমেণ্ট, চাইক'লজিকেল প্ৰিন্সিপলৰ ওপৰত হৈছে নেকি? ছ'চিয়লজিকেল প্ৰিন্সিপলছ অফ টিচিঙৰ ছ'চিয়লজিকেল প্ৰিন্সিপলৰ ওপৰত হৈছে নেকি? থিয়ৰী অফ ফিজিকেল এডুকেশ্যন প্ৰগ্ৰামছ, ফিজিকেল এডুকেশ্যনৰ প্ৰগ্ৰামৰ থিয়ৰীৰ ওপৰত হৈছে নেকি? প্ৰিন্সিপলছ অফ মেথড অফ টিচিঙৰ প্ৰিন্সিপলছৰ ওপৰত হৈছে নেকি? গতিকে এই ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ, আমাৰ চাইক'লজিকেল প্ৰিন্সিপলছ অফ ডেভেলপমেণ্টৰ ওপৰতে হয়, কাৰণ চাইল্ডৰ চাইক'লজিটোৰ ওপৰত চাই পিনি তেওঁলোকে ল'ৰা ক্লাছবিলাকত চাইল্ডে কি কৰে, তেওঁলোকে খেলিব বিচাৰে, তেওঁলোকে গেমৰ যোগেদি বেছিকৈ শিকিব, য'ত তেওঁলোকে ধৰক তেওঁলোকক জোৰ কৰি শিকোৱাতকৈ তেওঁলোকে নিজেই খেল ধেমালিৰ মাজেৰে শিকিব পাৰিব, তাৰ ওপৰত গুৰুত্ব দিয়া হয় ন। গতিকে এইটো আমাৰ চাইল্ডৰ চাইক'লজিৰ ওপৰত ডিপেণ্ড কৰা হয়, বা চাইক'লজিকেল ডেভেলপমেণ্টৰ প্ৰিন্সিপলছ অফ ডেভেলপমেণ্টৰ ওপৰত গুৰুত্ব দিয়া হয়। গতিকে এইটো হ'ব আমাৰ শুদ্ধ উত্তৰ এইটো, চাইক'লজিকেল প্ৰিন্সিপলছ অফ ডেভেলপমেণ্ট। দ্য টাৰ্ম কাৰিকুলাম ইন দ্য ফিল্ড অফ এডুকেশ্যন ৰেফাৰ্ছ টু, এডুকেশ্যনৰ ফিল্ডত কাৰিকুলামটোৱে কোনটো ৰেফাৰ কৰে সুধিছে। ইভালুৱেশ্যন প্ৰচেছ হয়, ইভালুৱেশ্যন প্ৰচেছটো কৰে নেকি? টেক্সট মেটেৰিয়েল টু বি ইউজ ইন দ্য ক্লাছ, টেক্সট মেটেৰিয়েল যিবিলাক মানে ইউজ কৰা হয় ক্লাছৰুমত সেইখিনিক বুজানি সুধিছে। মেথডছ অফ টিচিং এণ্ড দ্য কণ্টেণ্ট টু বি টট, টিচিঙৰ মেথড কি আৰু কণ্টেণ্ট কি শিকোৱা হ'ব সেইটোৰ ওপৰত কৰে নেকি সুধিছে। অভাৰঅল প্ৰগ্ৰাম অফ দ্য স্কুল হুইচ ষ্টুডেণ্টছ এক্সপিৰিয়েঞ্চ ইন এ ডে টু ডে বেচিছ, গোটেই অভাৰঅল প্ৰগ্ৰেমটো স্কুলখনৰ যিটো তেওঁলোকে ডে টু ডে বেচিছত তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলে এক্সপিৰিয়েঞ্চ কৰিব বা তেওঁলোকে পাব, সেইটোৰ ওপৰত কয়। কাৰিকুলাম মানে আমি গম পাইছোঁৱেই যে এটা পাথৱে হয় ন, এটা ৰাস্তা এটা হয়, গোটেই যিখিনি আমাৰ টাৰ্গেট থাকে টাৰ্গেটখিনি পোৱাৰ কাৰণে, য'ত মানে আমাৰ গোটেই বস্তুখিনি প্লেন হৈ থাকিব বা আমাৰ গোটেই অভাৰঅল প্ৰগ্ৰেমটো বুলি ক'ব পাৰোঁ। গতিকে এই ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব D2, অভাৰঅল প্ৰগ্ৰেম অফ দ্য স্কুল হুইচ ষ্টুডেণ্টছ এক্সপিৰিয়েঞ্চ ইন এ ডে টু ডে বেচিছ। According to Piaget, at which of the following stage does a child begin to think logically about abstract proposition? কেতিয়া চাইল্ডে মানে লজিকেলি ভাবিবলৈ আৰম্ভ কৰিব এবষ্ট্ৰেক্ট প্ৰপ'জিশ্যনখিনি, মানে এবষ্ট্ৰেক্ট থিংকিং তেওঁলোকৰ কেনেকৈ আহিব, বা এবষ্ট্ৰেক্ট কনচেপ্ট এটা তেওঁ কেনেকৈ মানে ধৰক কংক্ৰিট দেখি থকা বস্তু এটাৰ বাহিৰেও তেওঁলোকে কিবা এটা বস্তু কল্পনা কৰি পিনি কেনেকৈ লজিকেলি থিংকিং কৰিব পাৰে সেইটো সুধিছে। গতিকে এইটো আমাৰ পিয়াজে থিয়ৰীটোৰ আটাইতকৈ লাষ্টৰ ষ্টেজটো আছিলে, আৰু সেই ষ্টেজটোৰ নাম আছিল ফৰ্মেল অপাৰেশ্যনেল ষ্টেজ D2। ইয়াত 11 বছৰৰ ওপৰৰ ষ্টুডেণ্টখিনি যিখিনি ইয়াত সোমাই থাকে, গতিকে ইয়াত আমাৰ শুদ্ধ উত্তৰটো হ'ব D2। যদি অকল লজিকেলি থিংক কৰিছে আৰু কংক্ৰিট যদি হ'লহেঁতেন তেতিয়া আমাৰ C2 হ'লহেঁতেন, কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ, কিন্তু আমাক এবষ্ট্ৰেক্ট বুলি কৈছে ন, গতিকে আমাৰ আনচাৰটো হ'ব D2, ফৰ্মেল অপাৰেশ্যনেল ষ্টেজ। A teacher should make an attempt to understand the potentialities of her students. Which of the following field is related to this objective?
শিক্ষকে কি কৈছে ছাত্ৰ ছাত্ৰীসকলৰ কি পটেঞ্চিয়েলিটি আছে বা তেওঁলোকৰ কিমানখিনি পটেঞ্চিয়েল আছে সেইখিনি জানিবৰ কাৰণে বা সেইখিনি বুজিবৰ কাৰণে চেষ্টা কৰিছে। এইটো মানে কোনটোৰ লগত জড়িত হৈছে সুধিছে। মিডিয়া চাইক'লজি, এডুকেশ্যনেল চাইক'লজি, তাৰপৰা এডুকেশ্যনেল ছ'চিয়'লজি আৰু ছ'চিয়েল চাইক'লজি। এডুকেশ্যনৰ লগত জড়িত হৈছে ন, চাইল্ডৰ চাইক'লজিটো জড়িত হৈছে মানে সেই চাইক'লজিটো আমি কিহৰ লগত কম্পেয়াৰ কৰিছোঁগৈ, তেওঁ এডুকেশ্যনৰ লগত কৰিছোঁগৈ। গতিকে ইয়াত আমাৰ অপশ্যনটো হ'ব B2, এডুকেশ্যনেল চাইক'লজি। ক্ৰিটিকা who does not talk much at home but talks a lot at school. This shows ক্ৰিটিকা আছিলে যি ঘৰত ইমান কথা নাপাতে কিন্তু স্কুলত খুব কথা পাতে। এইটোৱে কি বুজায়? She does not like her home at all. তেওঁ নিজৰ ঘৰখনক ভাল নাপায়। She thought her এইটো থট হ'ব লাগিছিল দেই। Her thought get acknowledged at school. তাই ভবা কথাখিনিক স্কুলত একনলেজ কৰা হয়, সেইখিনিৰ ওপৰত গুৰুত্ব দিয়া হয়। সেইটো হয় নেকি? দ্য স্কুল প্ৰভাইডছ অপৰচুনিটিজ টু চিলড্ৰেন টু টক এ লট। স্কুলখনে ছাত্ৰ ছাত্ৰীসকলক খুব কথা পাতিবৰ কাৰণে সুবিধা দিয়ে। টিচাৰ ডিমাণ্ড ডেট ষ্টুডেণ্টছ শুড টক এ লট এট স্কুল। টিচাৰে ডিমাণ্ড কৰে যে ষ্টুডেণ্টে স্কুলত খুব কথা পাতিব লাগে। ঠিক আছে, গতিকে আমাৰ কোনটো অপশ্যন শুদ্ধ হ'ব? এতিয়া ক'বলৈ গ'লে ইয়াত আমাৰ শুদ্ধ অপশ্যনটো হ'ব B2, হাৰ থট। টিটো থাকি গ'ল খালি দেই। হাৰ থট গেট একনলেজ এট স্কুল। কাৰণ তাইৰ কথাখিনি বা তাইৰ কথাখিনি তেওঁ কি ভাবিছে, তেওঁ কি কৈছে, সেই বস্তুখিনি যদি কোনোবাই গুৰুত্ব দিয়ে, হয়তো চাগে তেওঁৰ ঘৰত সেই বস্তুখিনি গুৰুত্ব নিদিয়ে, সেইকাৰণে তেওঁৰ ঘৰত তেওঁ কথা ইমান নাপাতে। কিন্তু সেই একেখিনি বস্তুখিনি তেওঁ যে গৈ স্কুলত গৈ পায়গৈ, তেওঁৰ শিক্ষকৰ ফালৰ পৰাই হওক, তেওঁৰ লগৰ সমনীয়াৰ ফালৰ পৰাই হওক, তেওঁ সেই কথাখিনি কোনোবাই গুৰুত্ব দিয়ে বা তেওঁলোকে আগ্ৰহ দেখুওৱা যেন তেওঁ ফিল কৰে। সেইকাৰণে তেওঁ দেখে যে তেওঁৰ থটখিনিক বা তেওঁ যি ভাবিছে, তেওঁৰ থিংকিংখিনিক স্কুলত একনলেজ কৰিছে, সেইখিনিক তেওঁলোকে মানিছে বা সেইখিনি শুনিব বিচাৰিছে। তেতিয়া সেইকাৰণে তেওঁ গৈ পিনি স্কুলত খুব বেছি কথা পাতিছেগৈ। গতিকে আমাৰ C2 আৰু D2টো আমাৰ কেঞ্চেলেই হ'ব। গতিকে ইয়াৰ শুদ্ধ উত্তৰটোৱে হ'ব আমাৰ B2, হাৰ থট গেট একনলেজ এট স্কুল। ইয়াতো আপোনাৰ টিটো থাকি গ'ল, আপোনালোকে হাৰ থট বুলি পঢ়িব। চিলড্ৰেন এক্টিভলি কনষ্ট্ৰাক্ট দেয়াৰ আণ্ডাৰষ্টেণ্ডিং অফ দ্য ৱৰ্ল্ড। চিলড্ৰেনে তেওঁলোকৰ পৃথিৱীৰ বিষয়ে ধৰক বাহিৰৰ দুনিয়াখনৰ বিষয়ে তেওঁলোকৰ থটখিনি, আণ্ডাৰষ্টেণ্ডিংখিনি তেওঁলোকে নিজেই নিজৰ ফালে এক্টিভলি কনষ্ট্ৰাক্ট কৰে বুলি কৈছে। এইটো কোনে কৈছিলে? এই উক্তিটো দিছিল কোলবাৰ্গ, স্কিনাৰ, পিয়াজেট নে পেভলভ? ইয়াৰ শুদ্ধটো হৈছে পিয়াজেট। পিয়াজেটে কৈছিল যে চাইল্ডে এক্টিভলি নিজেই নিজৰ নলেজখিনি কনষ্ট্ৰাক্ট কৰে আৰু সেইধৰণে তেওঁলোকৰ বাহিৰৰ দুনিয়াখন বা পৃথিৱীখনৰ ওপৰত তেওঁলোকৰ যি আণ্ডাৰষ্টেণ্ডিং আছে, তেওঁলোকে সেইবিলাক ডেভেলপ কৰে বা সেইখিনি তেওঁলোকে কনষ্ট্ৰাক্ট কৰে। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পিয়াজেট। ইন হুইচ অফ দ্য ফলোয়িং ষ্টেজেছ টু চিলড্ৰেন বিকম এক্টিভ মেম্বাৰ্ছ অফ দিয়াৰ পিয়াৰ গ্ৰুপ। তলত কেইটামান ষ্টেজ দি থোৱা আছে, সেইটোত কোনটো ষ্টেজত তেওঁলোকে নিজৰ পিয়াৰ গ্ৰুপ বা তেওঁলোকৰ সমনীয়াসকলৰ মাজৰ ধৰক তেওঁলোকে সেইবিলাকৰ সমনীয়াসকলৰ লগত এটা এক্টিভ মেম্বাৰ হিচাপে ষ্টুডেণ্টবিলাক এক্টিভ মেম্বাৰ হৈ পৰে তেওঁলোকৰ পিয়াৰ গ্ৰুপত। বা আমি এইটো ক'ব পাৰোঁ যে পিয়াৰ গ্ৰুপৰ লগত তেওঁৰ কেতিয়া এক্টিভনেছটো বাঢ়িছে। আৰ্লি চাইল্ডহুড, এডলেচেঞ্চ এণ্ড এডাল্টহুড। এইটোৰ শুদ্ধ উত্তৰটো হৈছে আমাৰ এডলেচেঞ্চ। কাৰণ এডলেচেঞ্চ পিৰিয়ডটোতে তেওঁলোকৰ মাজত গ্ৰুপ ফৰ্মিং হ'ব, তেওঁলোকে ধৰক এটা এজ এ হ'ল গ্ৰুপত থাকিব বা তেওঁলোকৰ গ্ৰুপত তেওঁলোকৰ সেই একেলগে থকা কথা শ্বেয়াৰ কৰা সেই বস্তুবিলাক তেওঁলোকৰ গ্ৰুপিজিমটো বাঢ়ি যাব বা তেওঁলোকে এজ এ হ'ল এটা গ্ৰুপৰ এক্টিভ মেম্বাৰ হিচাপে নিজকে তাত ঢাল দিব। গতিকে এই ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব এডলেচেঞ্চ। সেইটো পিৰিয়ডতে চিলড্ৰেনবিলাকে তেওঁলোকৰ পিয়াৰ গ্ৰুপটো বা তেওঁলোকৰ সমনীয়াৰ গ্ৰুপবিলাকৰ মাজত তেওঁলোকৰ এক্টিভ মেম্বাৰ হিচাপে সোমাই পৰে। গতিকে এইকেইটাই আছিলে আমাৰ প্ৰশ্ন। ইয়াত আমি 30টা চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি CDPৰ 30টা প্ৰশ্নৰ বিষয়ে আলোচনা কৰিলোঁ। আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টোৰ যোগেদি অলপ হ'লেও ধৰক আপোনালোকৰ সহায় হ'ব, উপকৃত হ'ব। থেংক ইউ।